মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকক পঞ্চম শ্ৰেণী গণিতৰ পৰিসীমা আৰু কালিৰ অনুশীলনী 10বিৰ 5 নম্বৰৰ পৰা কৰাম। আগৰ ভিডিঅ'টোত মই 4 নম্বৰলৈকে কৰাইছিলোঁ। যদি তোমালোকে ভিডিঅ'টো চোৱা নাই তেন্তে প্লে'লিষ্টৰ পৰা ভিডিঅ'টো চাই ল'বা। 5 নম্বৰটো কি দিয়া আছে চোৱা, তলৰ আকৃতিবোৰৰ কালি উলিওৱা। চোৱা 5 নম্বৰ 1টোৰ চিত্ৰটো চোৱা কেনেকৈ দিছে, এনেকৈ এটা আয়তক্ষেত্ৰৰ নিচিনা আৰু তলৰে এটা আয়তক্ষেত্ৰৰ নিচিনা। আমি যদি এতিয়া এই আয়তক্ষেত্ৰটো প্ৰথমে এনেকৈ জইন লগাই দিওঁ, এইটো এটা কি হ'ব, আয়তক্ষেত্ৰ হ'ব আৰু এইটো এটা আয়তক্ষেত্ৰ হ'ব। আমি এই আকৃতিটো কি কৰিব লাগে, কালি উলিয়াব লাগে। এতিয়া চোৱা এইটো আয়তক্ষেত্ৰ কিমান হ'ব, এইটো হৈছে প্ৰস্থটো কিমান, 2 চেণ্টিমিটাৰ, আৰু দিশটো কিমান দিয়া আছে, এফালে 2 এফালে 2, আৰু মাজত কিমান হ'ব, 2 হ'ব, যিহেতু এইকেইটা কি হয় সমান হয়, গতিকে 2 2 4 4 2 6 6 চেণ্টিমিটাৰ হ'ব। হ'ল প্ৰথমৰ আয়তটোৰ দিশ কিমান হ'ব, দিশ হ'ব সমান 6 চেণ্টিমিটাৰ। হ'ল আৰু প্ৰস্থ কিমান হ'ব, প্ৰস্থ হ'ব কিমান, 2 চেণ্টিমিটাৰ। এতিয়া এই আয়তটোৰ কালি কিমান হ'ব, কালি সমান কি আছিলে, আয়তৰ কালি দিশ পূৰণ প্ৰস্থ, গতিকে 6 পূৰণ 2 হ'ল চেণ্টিমিটাৰ স্কোৱাৰ, মানে বৰ্গ চেণ্টিমিটাৰ, 6 দুগুণ 12 বৰ্গ চেণ্টিমিটাৰ। এতিয়া এটা আয়তৰ কালিটো ওলাল, এই আয়তটোৰ কালিটো ওলাল। এতিয়া আমি এই আয়তটোৰ কালি উলিয়াব লাগিব। চোৱা এই আয়তটোৰ কালি কিমান হ'ব, এইটো কিমান আছে, দিশটো দিয়া আছে কিমান, 2 চেণ্টিমিটাৰ, ইয়াৰ দিশ দিয়া আছে সমান 2 চেণ্টিমিটাৰ, আৰু প্ৰস্থটো কিমান হ'ব, এইখিনিৰ পৰা এইখিনিলে কিমান হ'ব চোৱা। আমি এতিয়া এইখিনিৰ পৰা এইখিনিলে যদি আমি জুখি চাওঁ কিমান হ'ব, 1 2 3 3 চেণ্টিমিটাৰ হ'ব। গতিকে প্ৰস্থটো কিমান হ'ল, প্ৰস্থ সমান 3 চেণ্টিমিটাৰ। এতিয়া ইয়াৰ কালি কিমান হ'ব, কালি সমান কি হ'ব, দিশ পূৰণ প্ৰস্থ 2 চেণ্টিমিটাৰ পূৰণ 3 চেণ্টিমিটাৰ সমান 3 দুগুণ 6 চেণ্টিমিটাৰ স্কোৱাৰ হ'ব, মানে বৰ্গ চেণ্টিমিটাৰ। এতিয়া এই গোটেই চিত্ৰটোৰ কালি কিমান হ'ব, এই দুইটা কি হ'ব, এইটোৰ কালি আৰু তলৰটোৰ কালিৰ কি হ'ব, জোখ হৈ যাব। গতিকে চিত্ৰটোৰ কালি হ'ব এতেকে মুঠতে কালি হ'ব, মুঠতে কালি হ'ব সমান কি হ'ব, এইটো আছিলে 12 চেণ্টিমিটাৰ, 12 বৰ্গ চেণ্টিমিটাৰ জোখ কিমান হ'ব, 6 বৰ্গ চেণ্টিমিটাৰ সমান কিমান হ'ব, 12 6 18 18 বৰ্গ চেণ্টিমিটাৰ। এনেদৰে তোমালোকে কি কৰিব লাগিব যে ভাগ ভাগকৈ উলিয়াই পেলাই ইয়াৰ কালিটো উলিয়াব লাগিব। ইয়াৰ পিছৰ চিত্ৰটোলৈ মন কৰা, ইয়াত চিত্ৰটো কেনেদৰে দিয়া আছে, এনেদৰে দিয়া আছে, এইটো আমি এতিয়া কেনেদৰে উলিয়াম চোৱা। এই চিত্ৰটোলৈ মন কৰা, এইকোণৰ পৰা এইকোণলৈ কিমান দিছে, 4 চেণ্টিমিটাৰ দিছে, আৰু এইকোণৰ পৰা এইকোণলৈ 2 চেণ্টিমিটাৰ, এইকোণৰ পৰা এইকোণলৈ 2 চেণ্টিমিটাৰ, আৰু ইয়াৰ দীঘলটোও কিমান হয়, 2 চেণ্টিমিটাৰ 2 চেণ্টিমিটাৰকৈ আছে। আমি এতিয়া এইটো এটা কি হয়, এইটো এটা আমি আয়তক্ষেত্ৰত ভাগ কৰি ল'ম। প্ৰথমে এনেকৈ থিয়কেই যদি আমি ভাগ কৰি লওঁ, কেইটা আয়ত হ'ব চোৱা, 1 2 3, আমি 3টা আয়তক্ষেত্ৰত ভাগ কৰি ল'লোঁ প্ৰথমে। তাৰপৰা আমি এটা এটাকৈ ইয়াৰ কি উলিয়াব লাগিব, কালি উলিয়াব লাগিব। এতিয়া প্ৰথম আয়তক্ষেত্ৰটো চোৱা, এইটো প্ৰস্থটো কিমান আছে, 4 চেণ্টিমিটাৰ আছে, দিশটো কিমান হ'ব চোৱা, দিশটো ইয়াৰ পৰা ইয়ালৈ যদি 2 চেণ্টিমিটাৰ, ইয়াৰ পৰা ইয়ালৈ 2 চেণ্টিমিটাৰ, ইয়াৰ পৰা ইয়ালৈ 2 চেণ্টিমিটাৰ, মুঠতে কিমান হ'ব, টোটেল কিমান হ'ব, 2 যোগ 2 যোগ 2 সমান 6 চেণ্টিমিটাৰ হ'ব, মানে এই দীঘলটো কিমান হ'ব, 6 চেণ্টিমিটাৰ। প্ৰথমৰটোৰ কি হ'ব, দিশ প্ৰথম আয়তটোৰ দিশ সমান কিমান হ'ব, 6 চেণ্টিমিটাৰ, আৰু প্ৰস্থটো কিমান হ'ব, প্ৰস্থ সমান 4 চেণ্টিমিটাৰ। এতিয়া কালি কিমান হ'ব, এতেকে কালি সমান 6 পূৰণ 4 চেণ্টিমিটাৰ স্কোৱাৰ সমান 6 4 গুণ 24 চেণ্টিমিটাৰ স্কোৱাৰ হ'ব। এতিয়া আকৌ দ্বিতীয় আয়তটোৰ কালি কি হ'ব চোৱা, ইহঁতৰ দিশ কিমান হ'ব, ইয়াৰ দিশ হ'ব এইফালে 2 চেণ্টিমিটাৰ, এইফালে 2 চেণ্টিমিটাৰ, কিমান হ'ব, 2 2 4, মানে এই দীঘলটো কিমান হ'ব, 4 চেণ্টিমিটাৰ হ'ব। গতিকে দিশ কিমান হ'ব, দিশ সমান 4 চেণ্টিমিটাৰ, আৰু প্ৰস্থটো কিমান হ'ব, প্ৰস্থটো ইয়াত দিয়াই আছে 2 চেণ্টিমিটাৰ, গতিকে প্ৰস্থ হ'ব 2 চেণ্টিমিটাৰ। এতিয়া ইয়াৰ কালি হ'ব, এতেকে কালি সমান কি হ'ব, 4 পূৰণ 2 চেণ্টিমিটাৰ স্কোৱাৰ সমান কি হ'ব, 4 2 8 8 চেণ্টিমিটাৰ স্কোৱাৰ। ইয়াৰ পিছৰ আয়তটো চোৱা, ইয়াৰ দিশটো দিয়া আছে কিমান, সমান 2 চেণ্টিমিটাৰ, ইয়াৰ প্ৰস্থটো কিমান দিয়া আছে, প্ৰস্থটো দিয়া আছে সমান 2 চেণ্টিমিটাৰ। এতেকে কালি কিমান হ'ব, কালি সমান কি হ'ব, 2 পূৰণ 2 চেণ্টিমিটাৰ স্কোৱাৰ সমান 2 দুগুণ 4 চেণ্টিমিটাৰ স্কোৱাৰ।
এতিয়া আমি এই গোটেই চিত্ৰটোৰ মুঠতে কালিটো উলিয়াবলৈ হ'লে কি হ'ব, গোটেইকেইটা আয়তৰ কালিটো আমি যোগ কৰি দিব লাগিব। এতিয়া প্ৰথম আয়তটোৰ কালি কিমান আছিলে, এইটো এক নম্বৰ 24 সেন্টিমিটাৰ স্কোৱাৰ। দ্বিতীয়টো কালি কিমান ওলালে, 8 সেন্টিমিটাৰ স্কোৱাৰ হ'ল, এইটো 2 নম্বৰ। তৃতীয়টো কালি ওলালে কিমান, 4 সেন্টিমিটাৰ স্কোৱাৰ হ'ল। এই তিনিওটা কালি যোগ কৰিলে কিমান হ'ব, এতেকে মুঠ কালি সমান, মুঠ কালি সমান কি হ'ব, প্ৰথমতো আছে কিমান, 24 সেন্টিমিটাৰ স্কোৱাৰ যোগ 8 সেন্টিমিটাৰ স্কোৱাৰ, তৃতীয়টো আছে 4 সেন্টিমিটাৰ স্কোৱাৰ। এইকেইটা যোগ কৰিলে কিমান হ'ব, 36 সেন্টিমিটাৰ স্কোৱাৰ। এতিয়া 3 নম্বৰ চিত্ৰটো চোৱা কেনেকৈ দিয়া আছে, আমি ইয়াত এতিয়া কেইটা আয়ত বনাব পাৰোঁ, এই দুটা যদি জইন কৰি দিওঁ তেতিয়া এটা আয়ত হ'ব, এইফালে জইন কৰি দিলে এইফালে এটা আয়ত হ'ব আৰু মাজত এটা আয়ত থাকিব। গতিকে এই তিনিওটাৰে কালি উলিয়াই পেলাই আমি যোগ কৰি দিলে ইয়াৰ মুঠ কালিটো ওলাই যাব। এতিয়া চোৱা, প্ৰথমে যদি আমি এইটো যোগ কৰি দিওঁ, এতিয়া চোৱা এইটো এটা আয়ত হ'ল, আৰু ঠিক তেনেদৰে এইটো যদি আমি জইন কৰি দিওঁ তেতিয়া এইটো এটা আয়ত হ'ল। কেইটা আয়ত হ'ল, এটা দুটা তিনিটা, তিনিটা আয়ত হ'ল। এতিয়া আমি ইয়াৰ কালিটো কেনেদৰে উলিয়াম চোৱা, ইয়াৰ এতিয়া চোৱা প্ৰথম আয়তটোৰ কালি চোৱা, প্ৰথমতে দিশটো কিমান আছে, দিশ দিয়া আছে সমান 3 সেন্টিমিটাৰ, আৰু প্ৰস্থটো কিমান দিয়া আছে, ইয়াৰ প্ৰস্থটো দিয়া আছে 2 সেন্টিমিটাৰ 2 সেন্টিমিটাৰ। এতিয়া কালি কিমান হ'ব, কালি সমান 3 × 2 সেন্টিমিটাৰ স্কোৱাৰ সমান 3 × 2 = 6 6 সেন্টিমিটাৰ স্কোৱাৰ, এইটো প্ৰথমৰ আয়তটোৰ কালি হ'ল। আৰু ছেকেণ্ডটো চোৱা, এইটো হৈছে, এইটো যদি আমি ছেকেণ্ড বুলি ধৰোঁ, চোৱা ইয়াৰ কি হ'ব, দিশ দিয়া আছে কিমান 3 সেন্টিমিটাৰ, আৰু প্ৰস্থ দিয়া আছে কিমান, প্ৰস্থ সমান 2 সেন্টিমিটাৰ। এতেকে কালি কিমান হ'ব, কালি সমান 3 × 2 সেন্টিমিটাৰ স্কোৱাৰ সমান 3 × 2 = 6 6 সেন্টিমিটাৰ স্কোৱাৰ, এইটো 2 নম্বৰ আয়তটোৰ কালি। এতিয়া এই মাজৰ আয়তটোৰ কালি কিমান, ইয়াৰ এতিয়া চোৱা এই টোটেল ইয়াৰ পৰা ইয়ালৈ জোখটো কিমান দিয়া আছে, 8 সেন্টিমিটাৰ দিয়া আছে, কিন্তু আমাক এই মাজৰখিনিহে লাগিব, মাজৰটোহে দিশটো লাগিব, আৰু প্ৰস্থটো এইকণৰ পৰা এইকণ লাগিব। গতিকে ইয়াৰ দিশটো কিমান হ'ব চোৱা, দিশ আৰু প্ৰস্থ আমি স্কেলেৰে জুখি উলিয়াব লাগিব। এতিয়া চোৱা আমি স্কেলেৰে যদি জুখি চাওঁ, ইয়াৰ পৰা ইয়ালৈ কিমান, 4 সেন্টিমিটাৰ, মানে এই আয়তটোৰ দিশটো কিমান হ'ব, 4 সেন্টিমিটাৰ 4 সেন্টিমিটাৰ। আকৌ প্ৰস্থটো কিমান হ'ব চোৱা, আমি ইয়াৰ পৰা ইয়ালৈ জুখিব লাগিব, ইয়াৰ পৰা ইয়ালৈ প্ৰস্থটো কিমান হ'ব, 1 সেন্টিমিটাৰ। গতিকে প্ৰস্থটো হ'ব 1 সেন্টিমিটাৰ। এতিয়া কালি কিমান হ'ব, কালি সমান 4 × 1 সেন্টিমিটাৰ স্কোৱাৰ সমান কিমান হ'ব, 4 সেন্টিমিটাৰ স্কোৱাৰ, এইটো হৈছে তৃতীয় আয়তটোৰ কালি। এনেদৰে তুমি তোমালোকে এটা এটাকৈ কালি উলিয়াব লাগিব, তাৰপিছত গোটেইকেইটা যোগ কৰি দিব লাগিব। এতিয়া মুঠ কালি কিমান হ'ব চোৱা, এতেকে মুঠ কালি সমান, প্ৰথম আয়তটোৰ কালি কিমান আছিলে, 6 সেন্টিমিটাৰ স্কোৱাৰ প্লাছ দ্বিতীয়টো ওলাইছিলে 6 সেন্টিমিটাৰ স্কোৱাৰ প্লাছ তৃতীয়টো কিমান ওলাইছিলে, 4 সেন্টিমিটাৰ স্কোৱাৰ। এইকেইটা যোগ কৰি দিলে কিমান হ'ব, 6 × 6 = 12, 12 × 4 = 16 সেন্টিমিটাৰ স্কোৱাৰ। এনেদৰে তোমালোকে এই অংকগীতা কৰিবা। কুৱেশ্যন নম্বৰ 6 কি দিয়া আছে চোৱা, এটা আয়তৰ কালিৰ 72 বৰ্গমিটাৰ আৰু ইয়াৰ প্ৰস্থ হৈছে 6 মিটাৰ হ'লে আয়তটোৰ দিশ আৰু পৰিসীমা উলিওৱা। আয়তটোৰ কি দিয়া আছে, কালি দিয়া আছে আৰু প্ৰস্থ দিয়া আছে, ইয়াৰ দিশ উলিয়াব দিছে আৰু পৰিসীমা উলিয়াব দিছে। কালি আৰু প্ৰস্থ যিহেতু দিয়া আছে, আমি ইয়াৰ দিশটো উলিয়াই দিব পাৰিম। এতিয়া আয়তৰ কালিৰ সূত্ৰটো কি আছিলে, আয়তৰ কালি সমান কি আছিলে সূত্ৰটো, দিশ পূৰণ প্ৰস্থ। এতিয়া ইমপ্লাইজ বাই আয়তৰ কালিটো কিমান দিয়া আছে, 72 বৰ্গমিটাৰ, 72 সমান দিশ, দিশটো আমাক উলিয়াব দিছে, গতিকে দিশটো দিশ হিচাপে ৰাখিম। প্ৰস্থ কিমান দিয়া আছে, 6 মিটাৰ হ'ল। এতিয়া আমাক উলিয়াব দিছে কি, দিশটো উলিয়াব দিছে, গতিকে আমি দিশটো সমান চিহ্ন বাওঁহাতে ৰাখি 6টো সমান চিহ্ন বাওঁহাতে লৈ আহিম, তেতিয়া কি হ'ব, হৰণ হৈ যাব সমান দিশ। এতিয়া 6 × 72 কৰিলে কিমান হ'ব, 6 × 12 কিমান হয়, 72 হয়। গতিকে এতেকে দিশ সমান কিমান হ'ব, দিশ সমান 12 কি হ'ব, ইয়াত এককটো কি আছে, বৰ্গমিটাৰত আছে, গতিকে ইয়াত কি হ'ব, মিটাৰ হ'ব। এতিয়া আয়তটোৰ দিশ হৈছে 12 মিটাৰ। আৰু এতিয়া আকৌ কি উলিয়াব লাগিব, পৰিসীমা, যিহেতু দিঘ আৰু প্ৰস্থ জানো, আমি ইয়াৰ পৰা কি উলিয়াব পাৰিম, আয়তৰ পৰিসীমা। আয়তৰ পৰিসীমা সূত্ৰটো কি আছিলে, আয়তৰ পৰিসীমা সমান 2 × দিশ + প্ৰস্থ। এই সূত্ৰকেইটা তোমালোকে মনত ৰাখিবা, তেতিয়াহে ইয়াৰ অংক কৰিব পাৰিবা। এতিয়া 2 × দিশ কিমান দিয়া আছে, 12 মিটাৰ, আমি 12 মিটাৰ পালোঁ,
যোগ প্রস্থ কি পাইছিল ছয় মিটার, ছয় মিটার সমান কি হব টু ইন্টু বারে ছয় কি ছয় সাত আঠ ওঠর মিটার হল, এই দুটা পূরণ করে দিলে কি হব ওঠর দুগুণ থার্টি সিক্স মিটার। এটাকে আয়তর পরিসীমা কি হব থার্টি সিক্স মিটার আর আর আয়তর দিকট কি ওলালে বারো মিটার। এনেদরে তোমালে এই অঙ্ক করবা। ইয়ার পিছর সাত নম্বর তো চা, এটা বর্গর কালি তিনশ এষষ্টি বর্গ সেন্টিমিটার, বর্গটোর পরিসীমা উলিওয়া, বর্গটোর কি দিয়া আছে কালি দিয়া আছে, আমাক বর্গটোর পরিসীমা উলিয়াব দিছে। আমি প্রথমে কি করব লাগবে, যেহেতু ইয়ার কালি দিয়া আছে ইয়ার এটা বাহুর দিকট উলিয়াব লাগবে, তেতিয়াহে আমি কি উলিয়াব পাৰিম বর্গটোর পরিসীমা উলিয়াব পাৰিম। বর্গর কালির সূত্রটা কি আছিলে, এ স্কোয়ার মানে বাহু পূরণ বাহু, হয় না? এটা কালি কি দিয়া আছে এম প্লাস বাই থ্রি সিক্সটি ওয়ান দিয়া আছে হল এ স্কোয়ার, এটা থ্রি সিক্সটি ওয়ানক বর্গ করলে কি হব এম প্লাস বাই কি হব থ্রি সিক্সটি ওয়ানক বর্গ করলে কি হব নাইনটিন স্কোয়ার হল, এটাকে এ সমান কি হব নাইনটিন হব হল। এটাকে বর্গর বর্গর এটা বাহুর দিক, এটা বাহুর দিক দিক সমান কি হব নাইনটিন সেন্টিমিটার, যেহেতু ইয়ার এককটো সেন্টিমিটার আছে গতিকে আমি ইয়ার এককটো সেন্টিমিটার লিখো হল। এটা আমাক কি উলিয়াব দিছে, বর্গটোর পরিসীমা উলিয়াব দিছে, এটাকে বর্গর পরিসীমা সমান, বর্গর পরিসীমা সূত্রটা কি আছিলে সমান ফোর ইন্টু এটা বাহুর, এটা বাহুর যোগ মানে ফোরে হল, ফোর ইন্টু এটা বাহুর যোগ মানে কি নাইনটিন হল সেন্টিমিটার, এই দুটা পূরণ করে দিলে কি হব নাইনটিন ইন্টু ফোর ইকুয়াল টু কি হব সেভেন্টি সিক্স সেন্টিমিটার। কুয়েশন নম্বর এইট, এখন আয়তাকার মজিয়ান মুঠতে পাঁচ হাজার টাইলসে আগুরি আছে, যদি এখন টাইলসর দিক বিশ সেন্টিমিটার আর প্রস্থ পনেরো সেন্টিমিটার হয় আর মজিয়াখনের দিক যদি ষাঠি মিটার হয় তেন্তে মজিয়াখনের প্রস্থ হল। ধরে লওয়া এখন এখন আয়তাকার মজিয়া হল, ইয়াত কিমানখন পাঁচ হাজার টাইলসে আগুরি আছে, টাইলসর দিকট কি দিছে যে বিশ সেন্টিমিটার দিঘ আর প্রস্থ দিছে পনেরো সেন্টিমিটার, বিশ সেন্টিমিটার দিঘ দিছে আর প্রস্থ কি দিছে পনেরো সেন্টিমিটার, এনেকা কি টাইলস আছে ইয়াত আয়তাকার মজিয়াখনত পাঁচ হাজার টাইলসে লগ লাগি আছে। এতিয়া এই আয়তাকার মজিয়াখনের দিকট কি দিয়া আছে, দিকট দিয়া আছে ষাঠি মিটার, ইয়ার দিকট দিয়া আছে ষাঠি মিটার। এতিয়া আমাক উলিয়াবলে দিছে ইয়ার প্রস্থটো, আয়তাকার মজিয়াখনের কি উলিয়াব দিছে এই প্রস্থটো উলিয়াব দিছে, মুঠতে ইয়াত কিমানখন টাইলস আছে বুলি কৈছে আগুরি আছে, মানে আয়তাকার মজিয়াখনের কালিটো কিমান বুলি কৈছে পাঁচ হাজার টাইলসে মানে আগুরি আছে হল। ইয়ার এখন টাইলসর দিকটো আছে বিশ সেন্টিমিটার আর পনেরো সেন্টিমিটার, দিঘ আর প্রস্থ বিশ সেন্টিমিটার আর পনেরো সেন্টিমিটার, বিশ সেন্টিমিটার আর পনেরো সেন্টিমিটার জোখর পাঁচ হাজার টাইলসে আগুরি আছে, আর ইয়ার কি কৈছে আয়তাকার মজিয়াখনের দিকট আছে ষাঠি মিটার, আমাক এটা উলিয়াব দিছে এই প্রস্থটো কিমান। প্রশ্নটোর মতে মুঠতে টাইলস কিমান আছে, মুঠতে টাইলস আছে পাঁচ হাজার, মুঠতে টাইলস আছে কিমান ইয়াত পাঁচ হাজার আছে, ইয়ার এখন টাইলসর দিক কি দিয়া আছে, দিক দিয়া আছে বিশ সেন্টিমিটার, মানে এনেকা এখন টাইলসর দিকট দিয়া আছে বিশ সেন্টিমিটার আর প্রস্থটো কি দিয়া আছে পনেরো সেন্টিমিটার হল। এটা আমি এই প্রথমতে এই টাইলসখনের কি উলিয়াব লাগবে, কালি উলিয়াব লাগবে, প্রথম এখন টাইলসর আমি কালি উলিয়াই লোক, তো কি হব গোটে আয়তাকার ক্ষেত্রটো আমি কালি উলিয়াব পাৰি। এতিয়া এতিয়া এখন টাইলসর কালি কি হব, এতেকে এখন টাইলসর কালি, এখন টাইলসর কালি সমান কি হব আয়তর কালি কি আছে, কি আছিলে সূত্রটো দিক পূরণ প্রস্থ আছিলে, দিক পূরণ প্রস্থ, গতি ইয়ার দিক কি টাইলসখনের দিক কি বিশ সেন্টিমিটার পূরণ প্রস্থ কি পনেরো সেন্টিমিটার হল, এই দুটা পূরণ করে দিলে কি হব পনেরো ত্রিশ তিনশ সেন্টিমিটার হল, সেন্টিমিটার স্কোয়ার হব মানে বর্গ বর্গ সেন্টিমিটার। এতিয়া প্রশ্নটোত কি দিয়া আছে যে যদি মানে এখন টাইলসর এই এনেকুৱা এখন টাইলসর কালি যদি তিনশ সেন্টিমিটার স্কোয়ার হয় তেতিয়াহলে এই পাঁচ হাজারখনের কি হব তিনশ সেন্টিমিটার স্কোয়ার লগত পাঁচ হাজারটো পূরণ হব, তেতিয়া আমি এই গোটেই আয়তক্ষেত্রটো কি পাম কালি পাম, তেতিয়া লিখিব লাগিব এখন টাইলসর কালি যদি তিনি তিনশ সেন্টিমিটার স্কোয়ার হয় তেন্তে পাঁচ হাজারখন টাইলসর কালি কি হব, এখনের কালিটো যদি তিনশ বর্গ সেন্টিমিটার হয় তেতিয়া পাঁচ হাজারখন কি হব পাঁচ হাজারের লগত তিনশ বর্গ সেন্টিমিটারটো কি হব পূরণ হয়ে যাব, পাঁচ হাজার পূরণ তিনশ বর্গ সেন্টিমিটার সেন্টিমিটার।
এদুটা পূৰণ কৰিলে কিমান হ'ব চা, পাঁচ তিনি গুণ পোন্ধৰ, কেইটা শূন্য আছে, এক দুই তিনি চাৰি পাঁচ, পাঁচটা শূন্য, এক দুই তিনি চাৰি পাঁচ, মান কি হ'ব বৰ্গ চেণ্টিমিটাৰ। এতিয়া চোৱা এই পাঁচজাৰখনৰ টাইলছৰ কালিটো কিমান ওলাল, পোন্ধৰ লাখ ওলাল। এই টাইলছৰ কালিটোৱে গোটেইকেইখন টাইলছৰ কালিটোৱে এই গোটেই আয়তটো আয়তক্ষেত্ৰটোৰ কালি হ'বনে নহয়, গতিকে আমি কি লিখিব পাৰোঁ, এতেকে মজিয়াখনৰ কালি, মজিয়াখনৰ কালি সমান কিমান হ'ব, পোন্ধৰ লাখ বৰ্গ চেণ্টিমিটাৰ চেণ্টিমিটাৰ। এতিয়া আমাক কি উলিয়াব দিছে, যে ইয়াৰ প্ৰস্থটো যদি ছিক্সটি মিটাৰ হয়, দিশটো যদি ছিক্সটি মিটাৰ হয়, ইয়াৰ প্ৰস্থটো কিমান, আমাক এতিয়া প্ৰস্থটো উলিয়াব দিছে, হয়নে? আমি এই গোটেই মজিয়াখনৰ আয়তক্ষেত্ৰটোৰ মজিয়াখনৰ কালিটো পাই গ'লোঁ যিহেতু, গতিকে আমি ইয়াৰ প্ৰস্থটো ইয়াৰ পৰা উলিয়াব পাৰিম। এতিয়া ইয়াৰ দিশটো কিমান দিয়া আছে, ষাঠি মিটাৰ, মিটাৰত যিহেতু মিটাৰত দিয়া আছে, গতিকে আমি ইয়াৰ মজিয়াখনৰ কালিটো আমি কি কিহলৈ নিব লাগিব, মিটাৰলৈ নিব লাগিব। এতিয়া মিটাৰলৈ নিলে কি কৰিম, ইয়াতে বৰ্গ চেণ্টিমিটাৰ আছে, গতিকে আমি মিটাৰলৈ নিলে কি হ'ব, চেণ্টিমিটাৰৰ পৰা মিটাৰলৈ নিলে কি হ'ব, এশৰে হৰণ কৰিব লাগিব, যিহেতু বৰ্গ চেণ্টিমিটাৰ আছে, গতিকে আমি কি কৰিম, এশ এশ পূৰণ এশৰে হৰণ কৰিব লাগিব। এতিয়া চোৱা শূন্য শূন্য কাটা গ'ল, শূন্য শূন্য কাটা গ'ল, কিমান থাকিলে, এশ পঞ্চাছ কি হ'ব, মিটাৰ হ'ব, বৰ্গ মিটাৰ হ'ব। এতিয়া আমাক মজিয়াখনৰ দিশ কিমান দিয়া আছে, ষাঠি মিটাৰ, আমি উলিয়াব লাগে এতিয়া মজিয়াখনৰ প্ৰস্থটো হ'ল। এতিয়া আয়তৰ কালিৰ সূত্ৰটো কি আছিলে, আয়তৰ কালি সমান দিশ পূৰণ কি হ'ব, প্ৰস্থ হ'ব হ'ল। এতিয়া আয়তৰ কালি কিমান ওলাল, মানে আয়তটোৰ মানে এই গোটেই আয়তক্ষেত্ৰখনৰ কালি, এই টাইলছখিনি আমি পূৰণ কৰি কিমান পাইছিলোঁ, টাইলছখিনি পাঁচ হাজাৰখন টাইলছৰ মুঠ কালিটো কিমান পালোঁ, এশ পঞ্চাছ বৰ্গ মিটাৰ পালোঁ, গতিকে আয়তৰ কালিটো কিমান হ'ব, এশ পঞ্চাছ হ'ল। দিশটো কিমান, দিশটো দিয়া আছে ষাঠি, পূৰণ আমাক উলিয়াব দিছে কি, প্ৰস্থ হ'ল। ইমপ্লাইজ বাই আমি যদি প্ৰস্থটো সমান চিনৰ সোঁহাতে ৰাখি ছিক্সটিটো সমান চিনৰ বাওঁহাতে আনো, কি হ'ব, এশ পঞ্চাছ হৰণ ছিক্সটি হৰণ হৈ যাব। এতিয়া কাটাকাটি কৰিলে কিমান বাৰ যাব চোৱা, ইমপ্লাইজ বাই ছয়ে পোন্ধৰক কৰিলে কিমান যাব, ছয় দুগুণ বাৰ, তেৰ চৈধ্য পোন্ধৰ, তিনি থাকিলে দশমিক এটা দিয়াৰ লগে লগে জিৰ' হ'ল, ছয় পাঁচ গুণ ত্ৰিছ, টু পইণ্ট ফাইভ হ'ল প্ৰস্থ। এতিয়া চোৱা ইয়াতে দিশটো কিহত আছে, মিটাৰত আছে, গতিকে ইয়াতো কি হ'ব, প্ৰস্থটো কি হ'ব, মিটাৰতে হ'ব। এতিয়া আয়তক্ষেত্ৰাকাৰ মজিয়াখনৰ প্ৰস্থ, মজিয়াখনৰ প্ৰস্থ সমান টু পইণ্ট ফাইভ কি হ'ব, মিটাৰ হ'ব। এতিয়ালৈকে মই যিখিনি কৰালোঁ নিশ্চয় তোমালোকে বুজিব পাৰিছা, যদি বুজি পোৱা নাই তেন্তে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবা। কুৱেশ্যন নম্বৰ নাইনটো চোৱা, এখন বৰ্গাকাৰ পথাৰৰ পৰিসীমা 176 মিটাৰ, পথাৰখনৰ কালি উলিওৱা। কি দিছে, বৰ্গাকাৰ পথাৰখনৰ পৰিসীমা দিয়া আছে 176 মিটাৰ আৰু পথাৰখনৰ কালি উলিয়াব দিছে। আৰু পিছৰটো কি দিছে চোৱা, যদি প্ৰতি বৰ্গ মিটাৰ ঠাইত ঘাঁহ ৰোৱা খৰচ পাঁচ টকা হয়, তেন্তে সম্পূৰ্ণ পথাৰখনত ঘাঁহ ৰোপণ কৰিবলৈ মুঠতে কিমান খৰচ লাগিব। এতিয়া চোৱা, এইখন হৈছে বৰ্গাকাৰ পথাৰ হ'ল, ইয়াৰ কি দিয়া আছে, পৰিসীমা, পৰিসীমা মানে কি, এই চাৰিওবেৰটো দিয়া আছে হ'ল, ইয়াৰ পৰিসীমাটো আছে, পৰিসীমা সমান কিমান দিয়া আছে, 176 মিটাৰ হ'ল। এতিয়া কি উলিয়াব দিছে, পথাৰখনৰ আমাক কালি উলিয়াব দিছে, কালি সমান কিমান, এই চাৰিওবেদ মানে বেৰটো দিয়া হৈ আছে, চাৰিওফালৰ দিশটো দিয়া হৈ আছে, আমাক উলিয়াব দিছে কালি, কালি মানে কি, এই মাজৰখিনি উলিয়াব দিছে। এতিয়া চোৱা, বৰ্গৰ পৰিসীমাৰ সূত্ৰটো কি আছিলে, বৰ্গৰ পৰিসীমা সমান, পৰিসীমা সমান ফ'ৰ ইনটু এ, মানে এটা বাহুৰ দিশ, মানে চাৰিৰ লগত আমি, ইয়াত চাৰিটা বাহু আছে নাই সমান সমান, গতিকে চাৰিৰ লগত আমি এটা বাহু যদি পূৰণ কৰি দিওঁ, ইয়াৰ কি হ'ব, পৰিসীমাটো ওলাই যাব। এতিয়া বৰ্গৰ পৰিসীমা ইয়াত কিমান দিয়া আছে, ইমপ্লেচ কাই 176 সমান ফ'ৰ ইনটু এ, আমাক উলিয়াব দিছে কি, এটো, হয়নে নহয়, এইটো আমি উলিয়ালে 176ক ফ'ৰে যদি হৰণ কৰোঁ কিমান হ'ব, চাৰি চাৰিগুণ ষোল্ল, এক থাকিলে ষোল্ল, চাৰি চাৰিগুণ ষোল্ল, ফৰ্টি ফ'ৰ, এতেকে
ए इक्वल टू 44 माने एटा बाहुर दिख समान किमान 44 होय जदि ए वर्गटो एटा बाहुर दिख 44 होय तेंते इयार काली काली तो आमी निश्चय उलियाबो पारिम एटा वर्गर काली सूत्र तो कि आसिले वर्गर काली समान कि होय ए स्क्वायर माने बाहु स्क्वायर बाहु बाहु दुटा पूरण करिले कि होय वर्गर काली होय एटा वर्गर काली किमान हो 44 पूरण 44 ए दुटा पूरण करिले किमान हबो सो यार एकक तो बाहुर एकक तो कि हबो मीटर हबो जेहेतु मीटर आसे आरो यार एकक तो कि हबो 44 इनटू 44 किमान हबो 1936 वर्ग मीटर यार पिसर प्रश्न तो दिसे जे ए वर्ग टुरे प्रति वर्ग मीटर जदि घाहनुते खरच होय 5 टका माने इमानखिनि घाहनुते खरच होय किमान हबो 5 टका तेंतले ए गुटे थाखिनि जदि अनके आमी घाहनु तेतिया हले किमान टका खरच हबो हल एटा एक वर्ग मीटर 5 टका खरच होले ए गुटेखिनि कि हबो किमान खरच हबो आमी प्रथमे कि करबोले पय इया कालितु लगत ए 5 टका तो पूरण कय दिले गुटेखिनि पैसा होले जाबो इया कालितु किमान आसिल वर्गर कालितु 1936 वर्ग मीटर आसे एटा एते लिखिबो लिबो तोमालके एक वर्ग मीटरत खरच हय वर्ग मीटरत मीटरत घाहरुते खरच हय घाहरुते गुटे खरच हय खरच हय समान 5 टका हल एतेके किमान हबो किमान वर्ग मीटर हबो कालितु पूरण करब 1936 वर्ग मीटर घाहरुते खरच हय समान 5 इनटु 1936 एटा पूरण कइ दिए किमान हबो स इयार आन्सर टु किमान हबो 9680 टका एटा ए गुटे वर्गटु माने वर्गाकार क्षेत्रखन जदि आमी घाहरु तेतिया हले किमान टका खरच हबो 9680 टका खरच हबो आजिलो भिडिओ मैं इमानते सामरीसूँ यार पिछर खि मैं 10 नम्बर पर पिछर भिडिओत कराम जो तुम लोग बुझी नपा तं कमेन्ट बक्सत कमेन्ट कर जाना और जो एनेल सबसक्राइब करा ना तब सबसक्राइब कर लबा धन्यवाद।